এখন 500 ক্যাপাসিটি মেশিন হয় এটো এটা 500 ক্যাপাসিটি আপোনালোকৰ যদি লাগে অল আসাম ডেলিভারি ফেসিলিটি আছে এক বছৰ আমাৰ মেশিন গ্যারান্টি দিয়া থাকিব আপোনালোকৰ যদি লাগে আপোনালোকে যোগাযোগ কৰিব পাৰে সব আমাৰ মেশিন এবলা কন্ট্ৰোলৰ লগত আমি হৰু যদি কন্ট্ৰোলৰ লগাও যিকোনো মেশিনত ক্যালিব্রেশন কৰি দাও ক্যালিব্রেশন কৰি দিলে মানে টেম্পৰেচাৰটো এটো সহি টেম্পৰেচাৰ মানে একুৰেট টেম্পৰেচাৰ দেখায় এইখন কন্ট্ৰোলৰে ইয়াৰ লগত মিলে ফেলে আমি বেলেগ হৰু কন্ট্ৰোলৰ যদি দেও এটো মিলে ফেলে ক্যালিব্রেশন কৰোঁ ক্যালিব্রেশন কৰিলে ৰেজাল্টটো ভাল হয় সো ক্যালিব্রেশন কেনেকৈ কৰিব লাগে ইয়াৰ ভিডিওটো মই ডিসক্রিপশন বক্সত দি থম আপোনালোকে চাই লব পাৰে যে কেনেকৈ ক্যালিব্রেশন কৰা যায় এখন কন্ট্ৰোলৰত এই XM18 ডাবল সাইডৰ লগত সব কন্ট্ৰোলৰ ক্যালিব্রেশন কৰিব লাগে মানে হৰু কন্ট্ৰোলৰবিলাক মানে যিবিলাক আমি হৰু কন্ট্ৰোলৰ হৰু মেশিনবিলাক ইউজ কৰোঁ সো আমি ক্যালিব্রেশন কৰি দিয়াৰ পিছত ইয়াৰ ৰেজাল্টটো পারফেক্ট আহিব পারফেক্ট ভাল ৰেজাল্ট আহিব সো আপোনালোকে যদি মেশিন লাগে যোগাযোগ কৰিব পাৰে অল আসাম ডেলিভারি ফেসিলিটি এভেইলেবল আছে আপোনালোকে লাগিলে যোগাযোগ কৰিব এইটো ইন্ট্রো হয় এইটো 1 ইঞ্চি মোটা প্লাইউডেদি বনোৱা যায় এইটো বডি যিটো থাকে এইটো 20 বছৰতে এখন হয় 20 ইয়াৰ্চতে এখন হয় আপোনালোকে যদি লাগে অল আসাম ডেলিভারি ফেসিলিটি আছে এইটো যাব আপোনাৰ দৰঙ্গা মেলা ভূটানৰ কাষত এক বছৰ গ্যারান্টি হতে 500 টিক ক্যাপাসিটি আপোনালোকৰ যদি লাগে যোগাযোগ কৰিব পাৰে এইটো ইয়াতে একো কৰিব লগা নাই জাষ্ট এই ট্ৰেবিলাক আছে ট্ৰেবিলাকত কণী দিব কণীটো দিনত 2 বা 3 বাৰ হাতে দি অলপ এনেকুৱা অলপ হিলাই দিব জাষ্ট বাকী একো কৰিব লগা নাই আৰু ইয়াতে ফেন যিটো আছে দেখা পাইছে ভিতৰত যিটো বাল্ব হিট দিয়া আছে মানে আমি বাল্বটো ইউজ কৰাৰ মেইন কাৰণটো হৈছে মানে এইটো যদি কিবা কাৰণত ফিউজ হয় এইটো ইব্ৰি হোৱাৰ সব জেগাতে আপোনালোকে পাই যাব যদি আমি হিটাৰ ইউজ কৰিলোঁ হয় হিটাৰত কিন্তু ফিউজ হ'লে কাটি গ'লে সব জেগাতে এভেইলেবল নহয় আমাৰ কাষ্টমাৰৰ প্ৰব্লেম হ'ব কাৰণে আমি এইটো বাল্ব ইউজ কৰোঁ চ' আপোনালোকে জানে যে বাল্বটো সব জেগাতে পায় আপোনালোকৰ যদি লাগে যোগাযোগ কৰোঁ ভিতৰৰ এন্ট্ৰো এনেকুৱা আৰু বাহিৰত লগ দিছোঁ এইটো কণ্ট্ৰোলাৰ ইয়াতে কণ্ট্ৰোলাৰ দিয়া ফিটিং কৰা গৈছে ইয়াতে কণ্ট্ৰোলাৰ আপোনালোকৰ যদি লাগে যোগাযোগ কৰিব পাৰে এক বছৰ ৱাৰেণ্টি হতে পাব ফুললি সো ইক ইনকিউবেটৰ কণীৰ পৰা যিটো কণী লাগিলেও পাব আপোনালোকৰ পোৱালি লাগিলেও লোকেল সোণালী আড়াইয়াৰ ব্ৰইলাৰ সকলো ধৰণৰ পোৱালি হাঁহৰ পোৱালি খাকী কেম্বেল সব ধৰণৰ পোৱালি আমাৰ তাতে এভেইলেবল আছে ইনকিউবেটৰ মেচিন এভেইলেবল আছে যদি লাগে যোগাযোগ কৰিব পাৰে অল আসাম ডেলিভাৰী ফেচিলিটি এভেইলেবল আছে জাষ্ট ইয়াত আপুনি পানী আপোনালোকে দিব লাগিব পানীৰ বাচন এইটো তলত বাকী কৰিব লাগে একো কাম নাই ইয়াতে আৰু কণীটো দিনত 2 বা 3 বাৰ অলপ ফুলাই দিব লাগিব বাকী এইখিনি কাম বাকী কোনো কাম নাই আৰু ফুল অট'মেটিক যদি লাগে ফুল অট'মেটিকো লাগিলে পাই যাব।